পুনৰ ৰেলেৰে চোৰাংকৈ সোণ সৰবৰাহৰ চেষ্টা। এইবাৰ দেশৰ ভিতৰতে আটাইতকৈ সুৰক্ষিত ৰেল ৰাজধানী এক্সপ্ৰেছত চোৰাংকৈ সোণ সৰবৰাহৰ চেষ্টা। গুৱাহাটীৰ ৰেলৱে ষ্টেচনত 24 লক্ষাধিক টকাৰ সোণ জব্দ। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ পৰা দেশৰ আন প্ৰান্তলৈ অব্যাহত আছে চোৰাংকৈ বিভিন্ন সামগ্ৰীৰ সৰবৰাহ। বিগত সময়ত কেইবাখনো ৰেলত অভিযান চলাই আৰক্ষী তথা ৰেলৱেৰ নিৰাপত্তা বাহিনীয়ে বিভিন্ন সামগ্ৰী আনকি বহিঃৰাজ্যলৈ সৰবৰাহৰ চেষ্টা কৰা ৰাজ্যৰ যুৱতী মহিলাকো উদ্ধাৰ কৰিছিল। এইবাৰ উদ্ধাৰ হ'ল সোণৰ বিস্কুট, যিকেইখন সোণৰ বিস্কুটৰ বজাৰ মূল্য হ'ব 24 লক্ষাধিক টকা। চোৰাংকৈ সোণ সৰবৰাহৰ চেষ্টা কৰা তাজবীৰ সিং নামৰ এজনক আটক। অৱশ্যে দিল্লীৰ পৰা ডিমাপুৰলৈ বিক্ৰীৰ বাবে অনা সোণৰ বিস্কুট কেইখনৰ উপযুক্ত মূল্য নোপোৱাৰ বাবেহে পুনৰ দিল্লীলৈ লৈ যোৱা বুলি উল্লেখ কৰিছে চোৰাং সৰবৰাহকাৰীটোৱে। দিল্লী চেম ৰেট ইয়াহ চেম ৰেট দিল্লী হে কিছি নে মিছ গাইড কৰ দিয়া কি আপ ডিমাপুৰ সেল কৰোগে তো মহংগা বিকতা হে ইয়াহ আগে পতা কৰা তো চেম ৰেট হে ইছলিয়ে মই ৱাপিছ যা ৰহা থা ৱাপিছ যানে মই গুৱাহাটী প্ৰশাসন নে মেৰে কো পকৰ দিয়া। ইফালে ৰাজধানী এক্সপ্ৰেছত সোণ উদ্ধাৰৰ ঘটনা সন্দৰ্ভত অনুসন্ধান অব্যাহত ৰাখিছে ৰেলৱে আৰক্ষীয়ে। চেক কৰোঁতে এজন তাজবীৰ বুলি মানুহ তেওঁৰ পৰা 4 পিচ গোল্ড ৰিকভাৰী কৰিছে আৰু তেওঁ জানা মতে তেওঁ ডিমাপুৰৰ পৰা দিল্লীলৈ লৈ গৈ আছিল। 660 গ্ৰামমান হ'ব, মূল্য 24 লাখমান টকা হ'ব। যিমান আমাৰ ধৰ ইয়াতে ড্ৰাগছ হওক যিকোনো বস্তু ৰিকভাৰী কৰি আছে চব ৰাজধানী এক্সপ্ৰেছতে হৈ আছে আৰু এইবিলাক মেক্সিমাম ফাৰ্ষ্ট ক্লাছ ডাবতে ইউজ কৰি গৈ আছে। ছেফটি হ'ব বুলি ভাবি তেনেকুৱা কৰিছে। উল্লেখ্য, ৰেলেৰে উত্তৰ পূৰ্বাঞ্চলৰ পৰা দেশৰ আন প্ৰান্তলৈ চোৰাং সামগ্ৰী সৰবৰাহৰ ঘটনা এয়াই প্ৰথম নহয়। ইয়াৰ পূৰ্বেও ৰেলত বহু অবৈধ সামগ্ৰী উদ্ধাৰ হৈছিল যদিও নিৰাপত্তা বাহিনীৰ চকুত ধূলি দি পাৰ হৈ যায় বহু সামগ্ৰী। কেমেৰা পাৰ্চন ৰূপম ভৰদ্বাজৰ সৈতে বিনয় কলিতা, DY365।